হ্যালো ও কোহে করেছে আ ও এদিয়ে দাদা তারে তো হে মাটি রাস্তা আছে হ্যাঁ হ্যাঁ ইয়ারে পুরো এখনি নাই আগো মাটি রাস্তা তো অসম চৰকাৰৰ মাননীয় মন্ত্ৰী ধৰ্মপুৰ সমষ্টিৰ স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটৰি ছাৰৰ পৰামৰ্শমতে নলবাৰী জিলাৰ উপায়ুক্ত মহোদয় বানেকুছি ৰাজচক্ৰ আৰু পশ্চিম নলবাৰী ৰাজচক্ৰৰ অন্তৰ্গত বানপীড়িত অঞ্চলসমূহ পৰিদৰ্শন কৰে। আমাৰ ভণ্ডেলে গাঁও, নদলা গাঁও, কৈঠালকুছি বিভিন্ন অঞ্চল আৰু 37 নং পশ্চিম ধৰ্মপুৰ গাঁও পঞ্চায়তৰ খাটিনাপাৰা কৃষ্ণগুৰু আশ্ৰমৰ ঠাইখিনি পৰিদৰ্শন কৰে। কৃষক ৰাইজ বৰ্তমান বিশেষ সমস্যাত নাই যদিও পশুধনখিনি ৰখাৰ ক্ষেত্ৰত বিশেষ সমস্যাত আছে। এই ক্ষেত্ৰত মই প্ৰশাসনক বিনম্ৰতাৰে অনুৰোধ জনাওঁ যাতে পশুধনখিনিৰ খাদ্য যোগান ধৰে।